Can I go to Isa Eta Gorda Hi? Happy birthday to Simi Mahi and Isa. Hello everyone. Welcome to our YouTube channel. So, Amma Gorda Ji, who na hile? Golu. Golu hile, Golu. He not only get blocked, but he will hit his day. As he has a Golu, a hill, a fill, a whole ruhi, Golu, as he bohut, dinner mona hill, Golu birthday, Kali asle, Kali Golu birthday, as large as he could eat. So my Mahoto Gola, he looked to dinner, I got as he minaba hill, a rugia to Jacali, minaba or the birthday, as lemon, a Golu birthday, as less as he and Horotin, or Koma Horoka celebrate Korean, Bahotua Hibo, Aro Jetta Sali, Hotua Hibo. So as he birthday of celebrate Korean, they come up Naloko, the video to Hekoloke Sabo, Arojimu Chelle, not to catch and subscribe group on Apahori Bro, Logot, a bell notification on the other that episode is the day video notification paise, then Tahog as a video to start Guru. Golu mane ahie mane utpa ebla gute wale sala ki he kopa color pencil lal pale pura wale sala ki mine gute soksun ahie ebla tar kap tia bazar jao golu birthday gift ata kinibo jao aru moyo kibara banam aji bhabisu so e karone bazar jao kibe kinim tarso dekhuam ki ki banam dekhuam ki ki hobo so video tu sai thakibo ki ho ya He is not part of the Gali Halazetia, Lucas. Kill Golu? Kill Ruhiba Golge. I hear Utpa Sobotia Kihe, Agdomaneki Comoria. I got a wall good listener, a yaka. Boot in a sile, Aziahi, Utpata. I go no quani. Can I go to his side? I hold a he? I don't like another leg, sir. কেনে হলে ইসা এটা হলে আহি তুমি কত থাকা কই দিয়া নাই ঘর নাই ঘর টেঙ্গা খাত কোয়া ঘর টেঙ্গা খাত ঘর কোন কোন থাকে একো না থাকে একো না থাকে অ কোন থাকে ঘরত কোন একো না থাকে কোন নাই নেকি মা আছে আর কোন আছে আইতা কোকা এইটা তো টেঙ্গা খাতত থাকে আজি কালি এডগা ঘর থাকে আর এটা বহুত নরমন আহিলা আসলে আৰু বহুত দিনৰ মৰ টেগ লগ পাইছো এপ্ৰিলটো টেগ লগ না পালো এপ্ৰিলটো বিহুটো অহা নাছিলে সো হে আৰু ভাল লাগিছে ফুজু ওতে তো বেরে হই দিলে দেখি বলে এটা সকো তো কই বেলে হই দিলে ও ইও বলে কিবা হই গো এটা আমরা এ জেঠা আহিলে হাই জেঠাই জেঠাই গুটে হাক মানে বাড়ি কসু এটা আমরা এটা কি হয় এটা আমরা এটা আমরা Dinner on his son? Put dinner on his day. My other discussion, heck no. Hi, Samosa, a con Lugan of Brahmi and Isilo, Dulia's an old marketer. My number will be said, Gun come at a call of Nanoko. So many actually put a ceremony to number Samosa. Good tasty. কোনবাজদি এফালে যায় আমাৰ মানে দুলিয়াজনৰ কোনবাজদি এটো খাব বিচাৰে সমোসাটো মাংখ ঠকা দোকানখিনি ফালে দোকানখন আছে তাতে এই পেপল গঞ্জ বা উছৰতে আছে তো দোকানত যাব সমোসাটো খাব একচুয়ালি টেস্টি বিয়া টেস্টি দুই নম্বৰ সমোসা চিকেন রেডি আৰু এফালে কণী বইল কৰিবলৈ এফালে পেন থৈ দিছো বাটাৰ দি বইল কৰিম एक करी बनी बो अरे यार कौनी डॉम रेडी देखेंगे पुलाव रेडी हैप्पी बर्थडे टू यू हरा बस बैठा था हैप्पी बर्थडे वीडियो वीडियो
Happy birthday, dear Golu. Happy birthday to you. জেঠাই প্লেটখন দেখাওঁ দেই, এখন জেঠাই প্লেট আৰু এখন এখন বাৰু হেৰি কৰিলে এখন জেঠাই প্লেট দেই, জাষ্ট উঠি গৈছে জেঠাই। চব ভাল লাগিলে, থেংক ইউ থেংক ইউ। কাকা কাকা বলি পিতা মিমি মামা মাতছেলেতা মৰম কৰি দিলে দেই ককাক, ককাই ৰুহিবাকহে মৰম কৰি দিলে দেই, গলুক মৰম নাই কৰা। আমি খাব লৈছো, গোটেইকেইজনী আছো আজি, খালি চিম্পি নাই। চিম্পি চোৱা চোৱা আমি কি খাইছো, চিম্পিচোৱা বনাইছো, তাহাঁতকিটাক বনাব দিম বিৰিয়ানী। আজিৰ ডিনাৰ এইটো মানে স্পেচিয়েল হ'ব। খবৰ দেখুৱাই দিছো, পাৰি মই নাবা। গুড মৰ্ণিং, চ' ৰাতিপুৱা এতিয়া ইমানেই বৰষুণ দিছে, পূৰা পিছে গৰমো ইমান বেছি পৰিছিলে নহয়, যোৱাকালিও ভালকৈ পিছে হৈ গ'ল। এতিয়া আমি ব্ৰেকফাষ্ট কৰিম। এই ফুল এজোপা গোটেই পানী একদম ভৰ্তি হৈ গ'ল, আঁতৰাই দিলোঁ। এই আমাৰ ব্ৰেকফাষ্ট পোৱালিকেইটা, কালি হাই, কালিৰে আমাৰ সেই মাংস, তো ৰাতিপুৱা আৰু পুৰি আৰু মাংস খাই ভাল লাগে, তাত ইমানটা খোৱা নহয় মোক। তো এয়া পুৰি মাংস কোনে কোনে খাই ভাল পায় জনাব। একদম ইয়াত মানে পুৰি পূৰা বনাই লৈছোঁ, চিকেন আৰু এইকেইটা পোৱালি। হাই কৈ দিয়া, হাই খোৱা দেই, খাইছা খোৱা দেই। ব্ৰেকফাষ্ট কৰিলোঁ, তাৰপিছত ডান্স স্কুল আছে, ডান্স স্কুল যাম, আৰু তাৰপিছত আজি শ্বুট এটা কৰি মানে অলপ দেখুৱাওঁ আপোনালোকক যদি মই পাৰোঁ, নহ'লে আদাৰৱাইজ গম পাবই ভিডিঅ' দিলে। আজি আমি শ্বুট কৰিম ঝুমকা, চবে আজি ঝুমকা হৈছে, ঘূৰি দিয়া এবাৰ চাওঁচোন, চব ঝুমকা। এটা পালহি দেই,
আমা এটা কানেৰে নুহুনা হল আইতা আইতা ভাল তোমাৰ এটা বেছিজনী আইতা কাণখনে নুশুনা হৈছে আমাৰ এটাজনী কিবা কৈ থাকিলেও শুনি নাপায় কালি গৰুৱে কি কৰিলে আলু খালে পিঁয়াজ খালে গৰু আইতা ঘৰত আধা কেজি আলু এক কেজি গৰু সোমাই খাই বৈ সেইফালে ক'বই নোৱাৰে লোকে ক'বই নোৱাৰে যে খাই থাকে আমি খাইছো কঁঠাল আমাৰ ওচৰৰ ফ্ৰণ্টৰ বৌহঁতে দিছে একদম আপোনালোকে কঁঠাল খালে নাই কোনে কোনে আমাৰতো নিজৰ ঘৰৰ কঁঠাল সেই আইতাই খালা আইতাই ইমান কঁঠাল খাব মন তেওঁ অকলে কঁঠালখিনি খাবলৈ আহিলে আজি কঁঠাল খাব আহিলা ন খাই যাবলে মোক চাবলে কৈ নহয় লগ পালো তুমি আমাৰ ছেটআপ পুৰা ৰেডি এটা লং হেক্টিক ডে পিছত মই আহিলোঁ এয়া ফেচিয়েল মাছাজ ল'বলৈ মাইনাবাৰ পৰা মাইনাবাই তাই নিজৰ পাৰ্লাৰ খুলিলে টেঙাখাটত আপোনালোকে যদি টেঙাখাটৰ হৈ যাব পাৰে টেঙাখাটৰ সেই চাৰিআলিটোতে বিল্ডিং এটা আছে আপোনালোকে যোনে যোনে টেঙাখাটৰ গম পাব ওখকৈ বিল্ডিং এটা আছে তাতে বহুত কাপোৰৰ দোকান চোকান আছে তাই তাতে তাই পাৰ্লাৰ প্লাছ কাপোৰৰ দোকান তাই দুখন একেলগে আছে তাই যাব সেয়া তাই আমাক বহুত বছৰৰ পৰা কৰি আছে মানে ফেচিয়েল চেচিয়েল কৰি আছে আগতেও মই ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ চ' এয়াই আছিলে আজি ভিডিঅ'টো জনাব কেনেকুৱা পালে আৰু এনেকৈ মৰম দি থাকিব আজিলৈ আহিছোঁ আকৌ লগ পাম বাই